পুনৰবাৰ স্বাগতম জনাইছো আকা কৰো আপোনালোক সকলো বহুত ভালে আছে আৰু মই ভালে আছো আজি হৈছে শনিবাৰ আৰু এতিয়া ৰাতিপুৱা 9:20 মিনিট হৈছে আৰু মই এতিয়া প্ৰায় ব্লগ এটা ষ্টাৰ্ট কৰো বুলি ভাবিছো দেখিছেনে এয়া পুৰা আৰু এতিয়া এয়া গুটেই ঘৰৰ কাম পৰি আছে দেখিছেনে এবোৰ গুটেই ঘৰৰ কাম পাক পাছফালো আছে পাকঘৰটো আছে ঘৰ চৰ একো কাম কৰা নাই যেতিয়া আজি অলপ মোৰ চকু এটা ফুলিছে আৰু খজুৱাইছে কাম বন কৰিবলৈ ৰাতিপুৱা উঠাও অকণমান দেৰি হৈ গ'ল গা চাটো আজৰি হৈলোঁ সেইকাৰণে এতিয়া ভাবিছোঁ যিখিনি কাম কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আজি এটা দিনটোৰে ৰেচিপি এটা আৰু লগতে দিনটোৰ যিখিনি কাম কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি এটা ব্লগ লৈ আহিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব যিহেতু মই দিনত বহুদিন ভিডিঅ' বনোৱা নাছিলোঁ ষ্টেণ্ডডাল নাইকিয়া আৰু হাতেৰে অকণমান দিগদাৰ হয় কামবোৰ কৰি থাকিলে দেখাই থাকিবলৈ হ'লেও দিনত বেয়া লাগে এতিয়া আজি ভাবিছোঁ এটা ব্লগ এটা বনাওঁ সৰুকৈ আপোনালোকে চাই যাওক ব্লগছটো মই মোৰ ৰাতিপুৱা মোৰ নিজৰ শোৱা বিচনাখন পৰা পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু সদায় মই এনেকৈ যেনেকৈ ৰাতিপুৱা উঠিয়াই বিচনাৰ পৰাত লাগি যাওঁ সেয়াই কৰিছোঁ আজি মই এনেকৈ বিচনাখন পৰা পৰাই মই আৰম্ভ কৰি দিছোঁ আপোনালোকে চাই থাকক গাটো আজি ইমান ভাল নাই চকুত পৰা অলপ পানী ওলাই ওলাই আছে আৰু চৰ্দি ওলাইছে লগতে জলপান খালোঁ খাই মেলি কালিয়ে বনাই থৈছিলোঁ অলপ পোলাও বনাইছিলোঁ পোলাও তাকে গৰম কৰি মেলি সেয়া খালোঁ এজনী মানুহ কিনো বনাম হাজবেণ্ডো খাই বৈ ওলাই গ'ল তেওঁ নাস্তা চাহ নাস্তা কৰিয়ে ওলাই গ'ল আৰু সেইকাৰণে মই বেলেগ একো নাস্তা নবনালোঁ আৰু খাই থৈ দিলোঁ সেয়াকে এতিয়া ভাবিছোঁ কিবা এটা বনাওঁ আৰু কিবা দুপৰীয়া সাজটোতো বনাব লাগিব আৰু তাকে ৰেডি কৰোঁগৈ আজি মই ফ্ৰিজত ভৰাই থৈছিলোঁ অলপমান জামুক কালি দেখাইছিলোঁ আপোনালোকক এইটো এটা ভিডিঅ'ত সেইখিনি আছেই আৰু লগতে মই এয়া এইখিনি মাটি কঁঠাল মই এনেকৈ পিহনাত পিহি থৈ দিছিলোঁ এইখিনি মাটি কঁঠাল পিহনাত পিহি থৈ দিলোঁ আৰু ভাবিছোঁ ইয়াৰ এটা জেলি বনাওঁ মাটি কঁঠালৰ জেলি কেনেকুৱা কেনেকৈ বনাওঁ আপোনালোকক তাৰ শ্বেয়াৰ কৰোঁ লগতে আপোনালোকে চাই থাকক মই কেনেকৈ বনাওঁ আৰু ফ্ৰিজটো বন্ধ কৰি লওঁ মই ইণ্ডাকশ্যনখনতে পাতি দিছোঁ যিটো ডেক্সিত হেৰি কৰি থৈছিলোঁ পিহি থৈছিলোঁ সেইটো ডেক্সিতে পাতি দিছোঁ আৰু এয়া গৰম হৈ মেলি এনেকৈ এনেকৈ অলপ অলপ পানীটো এৰি হৈছে তাতে তেজপাতে এখিলা দি দিছোঁ ধুই মেলি এইখিনি যিহেতু মাটি কঁঠালটো কেঁচা এতিয়া মই ইয়াতে ডালচেনি দি দিছোঁ কেইডোখৰমান ডালচেনিখিনি কেঁচা আকৌ লৰাই দিছোঁ এটা এটাকৈ চববোৰ দি আছোঁ এইখিনি কেঁচা কাৰণে অলপ দিগদাৰ হৈছে সেইকাৰণে এনেকৈ বনাই লৈছোঁ এতিয়া মই ইয়াতে দি দিছোঁ ডাঙৰ ইলাচি আছে মোৰ ওচৰত সেইকাৰণে মই তাৰ অকল গুটি দি দিছোঁ বাহিৰটো নাই দিয়া গোন্ধটোৰ কাৰণে অকল গুটিটো দিছোঁ এতিয়া মই ইয়াতে দিম চাৰিটা লং লং চাৰিটা দি দিছোঁ আপোনালোকে গুড়ি গুড়ি কৰি নিদিব গুড়ি কৰি দিলে বেয়া হ'ব সেইকাৰণে মই গোটাকৈ এনেকৈ দি দিছোঁ আৰু এতিয়া মই এইখিনি অকণ সিজিব দিওঁ এয়া দেখিছেনে সিজিব দিছোঁ যে পানীটো নিজে নিজে ওলাই আহিছে পানীটো এনেকৈ নিজে নিজে মই একো ইয়াত পানী চানি একো নিদিওঁ বেলেগ এয়া ধুনীয়াকৈ সিজিছে আকৌ মই ঢাকনাখন বাৰে প্ৰতি দাঙি দাঙি এইখিনি লৰাই লৰাই দিছোঁ নহ'লে তলত লাগি যাব পাৰে এতিয়া মই ইয়াতে দিম চেনি
চেনি হৰকে দিম কাৰণ মাটি কঠালটো অলপ কেঁচা হৈ আছে নহলে টেঙা হ'ব খাবলে সেইকাৰণে হৰকে চেনি দিছো জেলি যিহেতু জেলি মিঠা হলে ভাল লাগে নহয় জানো সেইকাৰণে মই অলপ হৰকে চেনি দিছো এতিয়া চেনিখিনি দিয়াৰ লগে লগে দেখিছেনে কেনেকে পানীটো ওলাই আহিছে মাটি কঠালৰ পানীটো কেনেকে ওলাই আহিছে এয়া দেখিছেনে মই আকৌ লৰাই লৰাই দিছোঁ ঢাকনাখন মাৰি মেলি আকৌ লৰাই লৰাই দিছোঁ এতিয়া মই ইয়াতে চামুচ বাটাৰ দিছোঁ বাটাৰটো মই গোন্ধটোৰ কাৰণে দিছোঁ কাৰণ বাটাৰ নিদিলেও হয় মই কিন্তু অকণমান দি দিছোঁ লেটেকো এয়া তিনিটা লৈছোঁ টেঙানে মিঠা নাজানো খাম কিন্তু এটা পৰি গৈছে এয়া ধুই লওঁ আৰু ধুই লৈ খাই লওঁ ৰাতি বনাম ঢেকীয়া শাক আজি দুপৰীয়া ভাজি বনাম বুলি ভাবিছোঁ আৰু এতিয়া এয়া ঢেকীয়া শাক গুচাই লওঁ পিছফালে বহি আছোঁ এয়া পিছফালে কৰি দিছোঁ এয়া এয়া ঢেকীয়া শাক বনাবলৈ এতিয়া মই ইয়াত বহি লৈছোঁ আৰু ঢেকীয়া শাক গুচাই লওঁ গুচাই লৈ তাৰপৰা আপোনালোকে লগ পাই আছোঁ যিহেতু ঢেকীয়া শাকত অকল পোক চোক থাকে আৰু বজাৰৰ পৰা কিনি অনা সেইকাৰণে মই এনেকৈ ভালকৈ বাহিৰতে লৈ মেলি মুকলি কৰি লৈছোঁ আৰু মুকলিতে গুচাব লৈছোঁ এনেকৈ এনেকৈ ডাল ডালকৈ গুচাইছোঁ আৰু আপোনালোকে জানেই মোৰ ষ্টেণ্ড ডাল নাই সেইকাৰণে অকণমান আঁতৰত এনেকৈ থৈ লৈ মই আপোনালোকক দেখাইছোঁ কেনেকৈ আঁতৰাইছোঁ মই তাৰ মাজতে পাকঘৰলৈ আকৌ আহিছোঁ এইখিনি পাতি থোৱা বস্তু যে পাহৰি গৈছিলোঁ এইখিনি চাই লওঁ কেনেকুৱা হৈ আছে এইখিনি হৈ যেন গোন্ধটো পালোঁ আকৌ উঠি আহিলোঁ এই কালাৰটো আহিছেগৈ আৰু লাহে লাহে আৰু টান হ'বলৈ দিম লাহে লাহে হৈ থাকক কাৰণ মাটি কঠালটো কেঁচা যিহেতু সিজিব লাগিব ভালকৈ নহ'লে সোৱাদটো নহ'ব মাটি কঠালখিনি এনেকৈ মই ভাঙি ভাঙি দিছোঁ আৰু একনকে হেঁচি হেঁচি দিছোঁ তেতিয়া যিবোৰ সিজিবলৈ আছে ডাঠ ডাঠ হৈ আছে এইবোৰ তেতিয়া ভাগ খাই যাব সেইকাৰণে মই তেতিয়া এনেকৈ এনেকৈ হেঁচি হেঁচি দিছোঁ ইয়াত দেখিছেনে কালাৰটো কিমান ধুনীয়াকৈ লাহে লাহে কালাৰটো হৈ হৈ আহি আছে আৰু অকণ মই এনেকৈ হৈ হৈ থাকিবলৈ দিম আৰু এয়া হৈয়ে গৈছে আৰু মোৰ ধুনীয়াকৈ হৈ গ'ল এতিয়া লৰাই লৰাই এয়া মোৰ মাটি কঠালৰ জেলি হৈ গ'ল আৰু কেনেকুৱা হৈছে কালাৰটো ভাজি ভাজি মই আপোনালোকক দেখাই থাকিব নোৱাৰিলোঁ যিহেতু মোৰ ষ্টেণ্ডডাল নাইকিয়া কাৰণে ভাজি ভাজি এতিয়া মই ইয়াক ৰঙা কৰি দিলোঁ আৰু এয়া চাওক কেনেকুৱা ধুনীয়া আঠা দেখিছেনে এয়া এতিয়া বনাম ঢেকীয়া শাক আৰু সেইকাৰণে কেৰাহীখনতে অলপমান তেল দি দিছোঁ আৰু মই ইণ্ডাকশ্যনতে চব বনাওঁ আপোনালোকে সকলোৱে জানে মই এইখনতে প্ৰায় মই আপোনালোকক বনাই বনাই দেখাই থাকোঁ এতিয়া তেল গৰম উঠাৰ পিছত ইয়াতে পিঁয়াজ দি দিছোঁ অলপ তাৰপিছত ইয়াতে দিম 4-5 ফুটামান নহৰু মই কেঁচা নহৰু এনেকৈ গোটাই গোটাই ইয়াতে তেলতে দি দিছোঁ ভাল লাগে তেলতে এনেকৈ গোটাই গোটাই নহৰু দি দিলে এইখিনি ৰঙা হ'ল ৰঙা হোৱাৰ পিছত মই আলু আৰু ঢেকীয়া শাক একেলগে কাটি থৈছিলোঁ ভাবিছিলোঁ কঁঠালগুটি দি বনাম কিন্তু কঁঠালগুটি নাই সেইকাৰণে আলু দি মেলিয়ে মই শুকানকৈ ভাজি দিম বুলি ভাবিলোঁ আৰু এয়া সোৱাদ অনুসৰি মই নিমখ দি দিছোঁ নিমখ দি এনেকৈ মই বনাইছোঁ আৰু সকলোৱে বনায় কিন্তু ময়ো কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ ভাল লাগে এনেকৈ শ্বেয়াৰ কৰি আপোনালোকৰ লগত এতিয়া ইয়াতে মই অকণমান জান নাজান হালধি গুড়ি অকণ দি দিছোঁ নহ'লে কালাৰটো বা এনেকুৱা বেছি সেউজীয়া টাইপৰ হৈ থাকিব ভাল নালাগে বহুতে শাক ভাজি বনালে হালধি বা একো নিদিয়ে মই বেলেগ একো নিদিওঁ অকল হালধি 1 ফুটমান অকণমান মানে জান নাজান আপোনালোকে নিজে দেখিছে ন মই কিমানকণ দিছোঁ সিমানকণ হালধি অকণমান দি মেলি এয়া দিছোঁ আৰু মোবাইলটো এখন হাতে ধৰি এনেকৈ বনাওঁতে মোবাইলটো ওলোটা হৈ গ'ল আপোনালোকে বেয়া নাপাব মোবাইলটো এখন হাতে ধৰি থাকোঁতে ওলোটা হৈ গৈছে আৰু এফালে ধোৱাও এয়া মোৰ হৈ গ'ল ধুনীয়াকৈ এয়া দিছেনে মই একদম কি কৰোঁ ঢেকীয়া শাক ভাজি বনাওঁ চাই যিয়ে নবনাওঁ এনেকৈ তলত লগাকৈ বনাওঁ তলত অকণমান তলত লাগি গ'লে ভাল লাগে
Iman, bhagawan bahu deh mau lupa sih. Tiap mau nawas poli lu bhaji bana lu bhaji bana. Jadi, semua kori meli bhat chat bana, meli ajuri hoy nawas poli lu poli. Meli bahu sah kalu sah kah husband nahilah lehre sata kah bu ajuri hoy. Tiap darling on ya dukoriya khabu karnye uluanu bhat uluan sih. Baru bhat uluan nih husband nahilah uluan, bahkan mau janda aja bu. Karena, aku tiap dukoriya husband ini khaylo, khaylo aku siapa mau lupa sih. Tak sadar bahwa kita kalau aru, kita ni yang mix ya, bit aru tiaw aru sob mix salad bunai sih kuman, apa karena? Dan beli kasih aku nai ni yang mix thali, aku nanti beli ni yang mix thali, mas nemo, lagi aru kasih, aru ya hasil kerja kam fry, tenek ya dali, ya tenek yang mix kalau aru ya. খাই বৈ আজৰি হৈলো তাৰপিছত আকৌ আমি খালো খাই বৈ মেলি এতিয়া ৰুমত আহিছো আৰু এতিয়া এতিয়া মাটি পোৱাই মোধুলু ইনে এনেকে বানি থৈ দিছো শুকুৱাই নেকি সেকাৰণে এতিয়া অলপ ৰেষ্ট ললো এতিয়া বাইছে পুৱা 3টা 10 হৈছে আৰু খাই গৈ এতিয়া অকমান পুইলো মেলি আপোনালোকক একেবাৰে অকমান পাছত লগ পাই আছো এয়া বাহিৰলৈ মই ওলাই গৈছো আমাৰ আফালৰ যিটো পৰিবেশটো মই ওলাই গৈছিলো আৰু অকমান কেনে ভিডিঅ' বনালো ইয়া হাজবেণ্ড আৰু ওচৰৰ কেকাহত একে বাহিৰত বহি আছিলে আৰু অলপ এয়া নাইকল গছ বাহিৰৰ পৰিৱেশটো অনুভৱ দেখাবলৈ চেষ্টা কৰিলো যিহেতু মোবাইলটো এনেকৈ তুলি মেলি অলপ ভিডিঅ' কৰিবলৈ অসুবিধা হয় সেইকাৰণে মই যিমানখিনি পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলো আৰু এয়া আমাৰ মধুৰি গছ আছে Everyone, bahut deh mau apa nggak vlog pasu, aru itu ya pasu sebenarnya saya suka, mau yang itu parkour, atau nih bahut kulu bahut ini dia apun visible apa ulai kalau rasta kan kalo apa nggak kau lihat tuh dekhal lu kene kwa, aru ahi namas kau ini mau dibawa zaman dulu namas kau ini kuli mili, itu ya parkour yang itu sah patisu, aru lagu teh kene ya kawa patisu, kawa garam hal gol, ya deh habisu bakal di ini bread bazu aru logo teh mau di mana bukan apa mati kau thalor jeli di ini bread kabo karena bakal kau bread di tis bazi lo aru kau bazi lo ya bread, ayo jelly, ya jelly atau nih saya buat sih lo, ya jelly, ya lal sa, khaylo, atau mungkin ke husband dia logai di sini, bread atau jelly, ayo khaylo, buat dunia masih kabel jelly, mereka khaylo, tapi saya pengen lupa sih deh. Kalau ini kalau hari malam gue mulai sebab কেনেকুৱা গৰম লাগিছে নহয় আপোনালোকক বস্তু আজি দিনতে মই অকণমান আগতীয়াকে দেখাম বুলি ভাবিছিলোঁ কিন্তু দেখাব নহ'ল এতিয়া মই বস্তু দেখালো চব এয়া এইবোৰ মই কেনেকে ফুলখিনি সজাইছোঁ দেখিছে না কেনেকুৱা লাগিছে ক'বচোন এয়া এইটোত হোৱাইট ষ্টন দি দিছোঁ এইখিনিত আৰু ষ্টন দিম অৰ্ডাৰ দিছোঁ আৰু ষ্টন দিম আৰু প্লেটো দিম ধুনীয়াকে এইখিনি গোটেইখিনি এনেকে ডেম্বো চব ডেম্বো হয় গুডলাক ডেম্বো এনেকে থৈছোঁ আৰু যদি ভাল লাগিছে ক'ব আৰু ভাবিছোঁ ষ্টেন এডাল দিম বুলি এনেকৈ থ'ম বুলি ভাবিছোঁ এতিয়া বৰ্তমান যিহেতু অহা নাইকিয়া সেইকাৰণে এনেকৈ থৈছোঁ আৰু মই এয়া মোৰ ডাইনিং ৰুমটোতে থৈছোঁ এনেকৈ এদিন মই দেখাম আপোনালোকক তোৰটো
ইয়াতে বহি আমি চাহ ভাত সব খাওঁ আজি যদি আজি ভিডিওটো এনেকে বনালো সিম্পলকে এটা সাধারণ ব্লগ দিবলৈ চেষ্টা কৰিলো যদি মই ভিডিওটো ভাল লাগে আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব আৰু ভিডিওটো আপোনালোকে চাব বুলি মই আশা কৰো সদায় চাব আপোনালোকে আৰু নতুন নতুন ভাল ভাল ভিডিও দিবলৈ আপোনাক চেষ্টা কৰিম আজি লৈ ধন্যবাদ গুড নাইট বাই বাই